প্ৰশিক্ষণৰ নামত বহিৰাজ্যৰ দালালৰ ভয়ংকৰ অভিহন্তি অসমৰ একাংশ মহিলা যুৱতীক যৌনকৰ্মী সজোৱাৰ চেষ্টা নিজকে যৌনকৰ্মী বুলি পৰিচয় দিবলৈ হেঁচা দালাল চক্ৰৰ যৌনকৰ্মী বুলি পৰিচয় নিদিলে ব্লেকমেইলিঙৰ ভাবুকি তেজপুৰত হৈছিল এন এছ চি পি ভিৰ বিশেষ প্ৰশিক্ষণ আৰু সজাগতা সমান্তৰালকৈ দক্ষিণ ভাৰতৰ ৰাজেশ কুমাৰ নামৰ লোকজনৰ নেতৃত্বত হৈছিল এই কাৰ্যসূচী এইডছৰ বিৰুদ্ধে সজাগতা চলোৱাৰ উদ্দেশ্য হৈছিল প্ৰশিক্ষণত আৰু এই প্ৰশিক্ষণস্থলীতে একাংশ যুৱতী মহিলাক হেঁচা ৰাজেশ কুমাৰৰ ইয়াকে লৈ তেজপুৰৰ হোটেল চেণ্টাৰ পইণ্টত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি তেনেকৈ কোৱা নাই আমাক বৰ্ণালী মাহীয়ে লৈ আহিছিলে মোৰ মাহী হয় তেনেকৈ কোৱা নাই মাহীয়ে কৈছিলে জেনেৰেল নলেজ দিব আমি 18 ইয়াৰ্ছ হৈ কিনে আমি এফ এছ ডাব্লিউ নকৰোঁ কেতিয়াও অঁ চবেই জানে জনাত চবেই জানে এতিয়া চবেই মাত মাতি আছিলে এতিয়া কিন্তু কোনো মানে এতিয়া একো কোৱা নাই কিন্তু আমি এফ এছ ডাব্লিউ নহয় আমাক এডুকেশ্যন দিছিলে যদি হ'লো হয় আমাৰ চাৰ্টিফিকেটত লিখা থাকিলে নাই নাই একো কোৱা নাই আমাক একো কোৱা নাই নাই একো সেনেকৈ একো কথা কোৱাই নাই যে ইয়াতে কৈছিলে খালি জেনেৰেল নলেজৰ এটা টিচিং দিয়া হ'ব আৰু কৈছিলে যে দিনত 500 টকাকৈ দিয়া হ'ব 500 টকাকৈ বা কিবা এটা দিব সেইটো কাৰণে আমি আহিছিলোঁ আৰু ইয়াতে শিকিবলৈ কাৰণে আহিছিলোঁ আমি ইয়াতে আমি সেনেকৈ এফ এছ ডাব্লিউৰ কথা একোৱে কোৱা নাই আমাক আগতে যদি কোৱাহেঁতেন আমিতো এইবিলাকত নাহিলোঁ হয় নহয় মিছাকৈ মাতি আনিছে মানে ইয়াতে কৈছে ট্ৰেইনিং দিব বুলিকে তো মিছাই কোৱা কথা কোৱা হ'ল ন সেইটো সেনেকৈ ক'ব নালাগিছিলে সেইটো একচুৱেলি যদি কিবা এটা হয় তেনেহ'লে ডাইৰেক্টলি ক'ব লাগিছিলে আমি নাহিলোঁ হয় ন ইয়াতে এফ এছ ডাব্লিউ এইটো নিজে ক'ব এতিয়া আমি নিজে ক'ব কোন হয় নহয় এইটোতো আমি ক'ব নোৱাৰিম আৰু যিটো আমি ফিল্ডত গৈ কিনে মিটিং কৰোঁ এইটো বিষয়লৈ কৰোঁ যে কোনোবা এনেকুৱা যদি আছে তেতিয়াহ'লে চিকিৎসা কৰিব লাগে ব্লাড টেষ্ট কৰিবলৈ আই চি টি চি যাব লাগে বেমাৰ আছে যদি ট্ৰিটমেণ্ট কৰিব লাগে আমি এইটো কৈ দিয়াৰ পাছতে মানুহখিনি অহা হয় ইয়ালৈ তো এতিয়া আহিছে সকলো নিজে ক'ব কোন হয় নহয় এইটোৱে আৰু তো আমাৰ কামেই হ'ল সেইটো ধৰি লওক 500 টকাকৈ দিম বুলি কোৱা নাই যিটো এক্সপায়াৰ এক্সপেল হয় চৰকাৰে যিটো বাতি দিছে নিয়ম মাতি সেইটো মতে মানে আমাৰ এইটো এইচ আই ভি এইডছৰ ভিতৰত যিবিলাক কমিউনিটি আছে বিভিন্ন ধৰণৰ ভালনেৰেবল কমিউনিটি আছে সেইটোৰ ওপৰত আমি ট্ৰেইনিং 3 দিনীয়া প্ৰশিক্ষণীয় কাৰ্যসূচী পাতিছোঁ ইয়াত 9 তাৰিখৰ পৰা আজি লাষ্ট দিন আছিলে আজি ট্ৰেইনিঙৰ আজি শেষ দিন আজি মই এইটো চি এছ এছ কোঅৰ্ডিনেটৰ হয় 500 টকা দিম বুলি কোৱা নাই কিন্তু যিটো এক্সপায়াৰ এক্সপায়াৰ হয় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত